ভুয়া বিত্তীয় প্রতিষ্ঠানৰ লুণ্ঠনৰ ঘটনা পোহৰলৈ আহিছে। ভুয়া বিত্তীয় প্ৰতিষ্ঠান গ্ৰামীণ সেৱা নিধিয়ে গ্ৰাহকৰ পৰা লুটিলে লাখ লাখ টকা। দক্ষিণ কামৰূপৰ বৰদুৱাৰ বাগানত প্ৰবঞ্চিত গ্ৰাহকৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি। পলাকবাৰীৰ বৰদুৱাৰ বাগানত প্ৰায় পাঁচ বছৰ পূৰ্বে চলমান মাৰাক নামৰ এজন যুৱকে গ্ৰামীণ সেৱা নিধি নামৰ এটা বিত্তীয় প্ৰতিষ্ঠান স্থাপন কৰিছিল। একাংশ লোকে এই প্ৰতিষ্ঠানটোত বিভিন্ন পৰ্যায়ত ধন জমা কৰিছিল, কিন্তু শেহতীয়াকৈ সঞ্চয়ৰ ম্যাদ উকলি যোৱাৰ পাছতো গ্ৰাহকক ধন উভতাই দিব পৰা নাই প্ৰতিষ্ঠানটোৱে। গ্ৰাহকৰ ধন উভতাই দিয়াৰ পৰিৱৰ্তে চলমান মাৰাকে আত্মগোপন কৰিছে। বৰ্তমান গ্ৰামীণ সেৱা নিধিৰ কাৰ্যালয় বন্ধ হৈ থকাত গ্ৰাহকৰ মাজত হাহাকাৰ লাগিছে। আনহাতে এতিয়াও অঞ্চলটোত এনেধৰণৰ আন বহুকেইটা বিত্তীয় প্ৰতিষ্ঠানে ৰাইজক অধিক মুনাফা দিম বুলি সংগ্ৰহ কৰি আছে ধন, যাৰ বাবে এনে বিত্তীয় প্ৰতিষ্ঠানৰ প্ৰবঞ্চনাত ভুল নাযাবলৈ ৰাইজক আহ্বান জনাইছে ভুক্তভোগী গ্ৰাহকসকলে। সাংঘাতিকভাৱে তেখেতলোক স্থানীয় হোৱা যোগে আমি এই মানে প্ৰবঞ্চনাটোৰ বলি হৈছোঁ, কাৰণ ক'বলৈ লাজ লাগিছোঁ যদিও আচলতে চলমান মানুহজন মোৰে ক্লাছমেট আছিল আৰু কালেক্টৰকেইজনো সাংঘাতিকভাৱে একদম স্থানীয় অৰ্থভূতা টাৰ্গেট বাগান বজাৰ আৰু এনেকুৱা ধৰণৰ সুবিধা তেখেতলোকে আমাক দিছিল যে আমি কোনো ধৰণৰ সুবিধা পোৱা নাছিলোঁ। ধুনীয়াকৈ কালেকশ্যন কৰিছিল, সময়মতে দিছিল, তেখেতলোকে কোৱা ধৰণৰ তিনি বছৰ ভালকৈ চলিছিল। তাৰপাছত তেখেতলোকৰ এনেকুৱা ধৰণৰ হেমাহি হ'ল, মই নিজে অফিচত আহি পেলাই তেখেতলোকক ক'লোঁ তহঁতে যদি এনেকুৱা কৰা কেনেকৈ হ'ব। এতিয়া তেখেতলোকে এনেকুৱা ধৰণৰ এটা মানে মানে চক্ৰ চাই পাতিলে তেখেতলোকে মানে সম্পত্তিৰ ভাৰ প্ৰত্যেক দিনাই নতুন গাড়ী মানে কিনিব সলাব মানে বিভিন্ন ধৰণৰ মানে একদম হেমাহি আমাৰ ওপৰত। যোৱা বিগত পাঁচ বছৰৰ পৰা আমাৰ এই অঞ্চলৰ বৃহত্তৰ বৰদোৱাৰ অঞ্চলৰ সৰ্বসাধাৰণ ৰাইজৰ পৰা দৈনিক হিচাপে তেওঁলোকে পইচা কালেকশ্যন কৰিছিল আৰু সেই হিচাপে আমিও তাত পইচা জমা কৰিছিলোঁ। কিন্তু যোৱা দুই বছৰমান কণ্টিনিউ ভালেই চলিছে, তাৰপিছত কিন্তু তেওঁলোকৰ বিভিন্ন বেমেজালিৰ সৃষ্টি হ'ল আৰু কালেক্টৰ আমাৰ ইয়াৰ স্থানীয় কালেক্টৰে আছিল পৰমা ৰাভা, অঞ্জন মলেন, এনেকৈ শিলডুবি নিবাসী চলমান মানক নামৰ এই ল'ৰাজনে এই গ্ৰামীণ সেৱা নিধি বুলি এটা অনুষ্ঠান খুলিছে আজি প্ৰায় পাঁচ ছয় বছৰ আগৰ পৰা। আমি বছৰে তাত মানে দৈনিকভাৱে পইচা জমা কৰোঁ, দিও আছিলে আমাক তিনি বছৰ, প্ৰায় তিনি চাৰি বছৰ ভাল কৰি দিলে। তাৰপাছত এতিয়া ডেৰ দুই বছৰমান আগৰ পৰা সিহঁতৰ বেমেজালি হ'ল, এতিয়া পইচাবিলাক নিদিলে হঠাৎ কি, এতিয়া মানুহজন নোহোৱা হৈ গ'ল। আমাৰ টাইম লৈছিলে, তিনিমাহৰ সময় লৈছিলে, লৈ পিনে পলালে সেই তিনিমাহত। মানুহজন এতিয়া ক'ত আছে কি আছে নাজানো। ডিবি ষ্টক ব্ৰকিঙৰ একাউণ্টেণ্টক গ্ৰেপ্তাৰ। একাউণ্টেণ্ট জিন্তুমণি কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে। জিন্তুমণিক লগত লৈ কাৰ্যালয়ত অভিযান আৰক্ষীৰ। ৰঙিয়াৰ জিন্তুৰ হাতত আছিল ডিবিৰ টকাৰ লেনদেনৰ ডাটা। বহু লোকৰ পৰা ডিবিত ধন ইনভেষ্ট কৰাইছিল জিন্তুৱে। শেহতীয়াকৈ নলবাৰীত পোন্ধৰ বিঘা মাটিও কিনিছিল জিন্তুৱে। ৰঙিয়াৰ এজন সাংবাদিকৰ দুই কোটি টকা বিনিয়োগ কৰিছিল জিন্তুৱে। দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসে ক'লেহে গ্ৰাহকক টকা মোকলাই দিছিল জিন্তুৱে। নিউজৰুমৰ পৰা সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ। দীপাংকৰ ন ন কাহিনী উন্মোচিত হৈছে এই ভয়ানক তথা ব্যাগম কেলেংকাৰীৰ। শেহতীয়াকৈ আৰু কি কি খবৰ আছে আপোনাৰ হাতত? একাউণ্টেণ্টকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। ৱাই ভি ৱাইৰ সেই ভয়ংকৰ কাহিনীৰ যি চাঞ্চল্য সেয়া অব্যাহত থকাৰ সময়তে গুৱাহাটীত এইবাৰ যিটো ডিবি ষ্টকৰ নামত এটা ভয়ংকৰ কেলেংকাৰী, বিশেষকৈ কিছুমান পূৰ্বে আমি দৰ্শকসকলক জনাইছোঁ যে এইবাৰ আজাৰাতো এইদৰে ধন বিনিয়োগৰ নামত এটা একাংশ যি চক্ৰই এক প্ৰকাৰ খোপনি পুতিছিল আৰু সেয়াও এই মুহূৰ্তত বিষয় ফালি লৈছে। ডিব্ৰুগড়ত আনকি 200 কোটি টকীয়া এটা ভয়ংকৰ এনেকুৱা নেক্সাছ, এনেকুৱা কেলেংকাৰী তথ্য প্ৰকাশ পাইছে আৰু তেনে সময়তে দীপাংকৰ বৰ্মন এই মুহূৰ্তলৈকে পলাতক আছে আৰু ৰাজ্যখনৰ ভিতৰতে সৰ্ববৃহৎ এটা কেলেংকাৰী বুলি এই মুহূৰ্তত অসমবাসীয়ে দাবী কৰিব বিচাৰে। কাৰণ 4,000 কোটিৰো অধিক টকা এখন বৃহৎ জাল মেলি তেওঁলোকে লুণ্ঠন চলাবলৈ সক্ষম হৈছিল আৰু বিশেষকৈ যিখন পল্টন বজাৰ আৰক্ষী থানাত যিটো গোচৰ ৰুজু হৈছে তাত কেৱল দীপাংকৰ বৰ্মন বা মনালিছা দাসেই নহয়, তাত প্ৰায় আৰু 10 জন ব্যক্তিৰ নাম উল্লেখ আছে আৰু 10 ব্যক্তিক বিচাৰি বৰ্তমান পল্টন বজাৰ আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে। তাৰ মাজতে যোৱা নিশা ডিবিৰ একাউণ্টেণ্ট যিগৰাকী জিন্তুমণি কলিতা তেওঁ গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেওঁ ৰঙিয়াৰ হয় আৰু বিশেষকৈ ৰঙিয়াৰ বিভিন্ন একাংশ লোকৰ পৰা প্ৰায় লাখে লাখে টকা, কোটিৰ ঘৰৰ টকা তেওঁ সংগ্ৰহ কৰিছিলে। বিশেষকৈ এই জালখনত এনেকুৱা এটা
সেইম সিষ্টেমৰ কাহিনী আছিলে য'ত টকা ইনভেষ্ট কৰিলে যিটো সেইম চিষ্টেমত অনাই দিয়া লোকজনৰ পৰা 10% কমিশ্যন লাভ কৰিছিল। গতিকে এইটো এটা বিশাল টোপ দিয়া হৈছিলে আৰু এই টোপটোৰ ভিত্তিতে একাংশ লোকে একাংশ লোকৰ মাজত এই ধৰণৰ এটা নেটৱৰ্ক বিয়পাই দিছিলে আৰু বিভিন্ন কৌশলেৰে এই ধন সংগ্ৰহ কৰা হৈছিলে। আৰু আজি 4 দিন মুকলি গৈছে, দীপাংকৰ ৰমণৰ কোনো সন্ধান নাই। ঠিক একেদৰে আমি যদি চাওঁ পল্টন বজাৰ আৰক্ষীয়ে 7 দিনৰ বাবে জিম্মাত লৈছে মনালিছা দাসক, অৰ্থাৎ তেওঁৰ পৰা কিছু ন ন এই সমগ্ৰ কাহিনীৰ আঁৰৰ কাহিনী জানিবলৈ আৰক্ষীয়ে চেষ্টা কৰিব। কাৰণ দীপাংকৰ আপুনি সংযুক্ত হৈ থাকক, আমি ইতিমধ্যে দৰ্শকসকলক জনাইছো যে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ বৰা ছাৰ্ভিচৰ কাৰ্যালয়ত নিশা আৰক্ষী অভিযান চলাইছে। DCP অমিতা বসুমতাৰীৰ নেতৃত্বত পল্টন বজাৰ আৰক্ষীয়ে চলাইছে অভিযান। প্ৰায় আধা ঘণ্টা ধৰি কাৰ্যালয়টোত অভিযান চলাই আৰক্ষীয়ে DB ষ্টকৰ একাউণ্টেণ্ট জিন্তুমণি কলিতাৰ লগত লৈ এই অভিযান চলোৱা হয় আৰু এই কাৰ্যালয়তে বহি কোটি কোটি টকা হৰলুকি কৰাৰ কৌশল ৰচনা কৰিছিল প্ৰবঞ্চক দীপাংকৰ বৰ্মনে। উল্লেখযোগ্য যে দীপাংকৰ বৰ্মনসহ 10 অভিযুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আৰক্ষীয়ে। এজন অভিযুক্তক গ্ৰেপ্তাৰৰ পিছতে আৰক্ষীয়ে কাৰ্যালয়ত চলাইছে এই অভিযান। দীপাংকৰ ব্যাপক অভিযান চলোৱা হ'ল কিবা তথ্য লাভ কৰা হৈছে এই অভিযানৰ অন্তত, কাৰণ এই কাৰ্যালয়টোতে কেনেদৰে লুটিপুটি খাব পাৰি গ্ৰাহকক তাৰ পৰিকল্পনা, তাৰ ব্লু প্ৰিণ্ট ৰচনা কৰা হৈছিল। দীপাংকৰ বৰ্মনৰ যিজন একাউণ্টেণ্ট জিন্তুমণি কলিতা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। নলবাৰীত মাটি ক্ৰয় কৰিছিল, মনালিছাই নিৰ্দেশ দিলেহে গ্ৰাহকক ধন মোকলাই দিব পাৰিছিল, এটা বিশ্বস্ত আছিলে। কাৰণ আমি যদি চাওঁ দীপাংকৰ বৰ্মনৰ সৈতে পোনপটীয়াকৈ অকল অফিচিয়েলি এটা যোগাযোগ আছিলে জিন্তুৰ, কিন্তু তাতকৈ বেছি ঘনিষ্ঠ আছিলে মনালিছাৰ। অৰ্থাৎ মনালিছাই ক'লেহে সেই DBৰ একাউণ্টৰ ধন বিভিন্নজনলৈ ট্ৰেঞ্চফাৰ হৈছিলে, বিভিন্নজনৰ পৰা ধন আহি জিন্তুৰ জৰিয়তে টকা সোমাইছিলে। গতিকে এই যিটো মনালিছা দাসৰ স্বীকাৰোক্তিৰ ভিত্তিতে এই মুহূৰ্তত জিন্তুক গ্ৰেপ্তাৰ কৰা হৈছে আৰু জিন্তুৰ পৰা আৰু অধিক তথ্য আৰক্ষীয়ে উলিয়াবলৈ সক্ষম হ'ব। আৰু তাৰ লগতে যদি কওঁ তেতিয়াহ'লে যোৱা নিশা সেই বৰা ছাৰ্ভিচৰ সেইটো কাৰ্যালয়ত আৰক্ষীয়ে অভিযান চলাইছিলে। 11টাকৈ কম্পিউটাৰৰ সা সামগ্ৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে, জব্দ কৰিছে, বিভিন্ন ধৰণৰ নথি পত্ৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে, বিভিন্ন চুক্তি পত্ৰ, গ্ৰাহকৰে যি ধনৰ লেনদেনৰ যিসমূহ চুক্তি পত্ৰ থাকে সেই পত্ৰসমূহ আৰক্ষীয়ে মুহূৰ্ততে সেই কাৰ্যালয়টোৰ পৰা উদ্ধাৰ কৰিছে। আৰক্ষীয়ে কোনো মন্তব্য দিয়াৰ পৰা আনুষ্ঠানিকভাৱে বিৰত থাকিলেও কিন্তু আমি প্ৰতিটো মুহূৰ্তত খবৰ লাভ কৰি আছোঁ আৰু জিন্তুৰ জৰিয়তে এই যিটো টকাৰ লেনদেনৰ কথা প্ৰকাশ পাইছে ঠিক একেদৰে আৰু আন 9গৰাকীকৈ কৰ্মচাৰীৰ বিৰুদ্ধে পল্টন বজাৰ আৰক্ষী থানাত গোচৰ ৰুজু হৈছে। বাকী কেইগৰাকী কৰ্মচাৰী বৰ্তমান পলাতক হৈ আছে কাৰণ তেওঁলোকৰ মোবাইল ফোন অফ, তেওঁলোকে আৰক্ষীৰ ওচৰত ধৰা দিবলৈ এপ্ৰকাৰ আৰক্ষীয়ে নিৰ্দেশ দিছে। তাৰ পিছতো কিন্তু আন যিকেইগৰাকী সহযোগী কেইবাগৰাকীও সতীৰ্থ যি দীপাংকৰৰ, তেওঁলোক বৰ্তমান সন্ধানহীন হৈ আছে, তেওঁলোক পলাতক হৈ আছে। কিন্তু মনালিছা জিন্তুক বৰ্তমান আৰক্ষীয়ে অধিক সোধপোছ আজি চলাব আৰু আদালতত আজি হাজিৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে জিন্তুক। গতিকে পৰৱৰ্তী সময়ত আৰু খুব দীঘলীয়া যে হ'ব এই তদন্ত প্ৰক্ৰিয়া সেয়া এই মুহূৰ্তত এটা অনুমান কৰিব পাৰি। ধন্যবাদ দীপাংকৰ। বিনিয়োগকাৰীৰ আক্ৰোশৰ বলি হ'ল মহাপ্ৰবঞ্চক দীপাংকৰৰ পিতৃ মাতৃ। তেতেলিয়াত থকা দীপাংকৰৰ পিতৃ মাতৃৰ বাসগৃহত নিশা প্ৰৱেশ কৰি বিনিয়োগকাৰীয়ে তাণ্ডৱ চলোৱাৰ অভিযোগ পিতৃ মাতৃৰ। উৰে নিশা বিনিয়োগকাৰীয়ে পাৰ্টি কৰি লুটি নিলে সোণৰ গহনা, নগদ ধন, কাঁহী বাতিৰ পৰা আৰম্ভ কৰি কাপোৰলৈ। দীপাংকৰৰ দুষ্কৰ্মৰ বলি হ'ল পিতৃ মাতৃ। চলিল অত্যাচাৰ, পালে মৃত্যুৰো ভাবুকি। দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃক অমানসিক অত্যাচাৰ ভুক্তভোগী গ্ৰাহকৰ। বাবা ক'ত আছা তুমি? তুমি আমাৰ অৱস্থাটো দেখিছাতো, তুমি য'ত আছা তাৰ পৰা সোনকালে গুচি আহা, আহি পেলাই চব ছেটেল কৰা, আমাকো বচোৱা, তুমিও বাচি থাকা। গুৱাহাটীৰ তেতেলিয়াস্থিত ঘৰত চলি লুটপাট কৰিলে লণ্ডভণ্ড। আমি বৰ্তমান উপস্থিত আছোঁ ৰেডিছন ব্লুৰ সমীপত থকা তেতেলিয়াৰ সেই বিশেষ ফ্লেটটোত, আচলতে অভিগুণা ৰেচিডেঞ্চিৰ সেই ফ্লেটটোত, আৰু যিটোত বৰ্তমান সময়ত দীপাংকৰ বৰ্মনৰ মাতৃ পিতৃয়ে বসবাস কৰি আহিছে। আৰু যেতিয়াৰ পৰা দীপাংকৰ বৰ্মন আচলতে অন্তৰ্ধান হৈছে বা তেওঁ আত্মগোপন কৰি আছে, তেতিয়াৰ পৰাই তেওঁলোকৰ জীৱনলৈ যেন এক দুৰ্বিষহ স্বপ্ন নামি আহিছে। সংবাদ মাধ্যমত 3 দিনৰ নৰক যন্ত্ৰণাৰ শিহৰণকাৰী বিৱৰণ দিলে প্ৰবঞ্চক দীপাংকৰৰ দুৰ্ভগীয়া পিতৃ মাতৃয়ে। কোনো মানুহ অহা নাই, আমাৰ প্ৰাণ বজালে, এই নহ'লে আজি কেইঘণ্টামান বজাৰ আমি আৰু এই জীয়াই নাথে বুলি তেওঁলোকে মাৰি পেলালে হৈ জানি 400-500 মানুহ আহি আৰু বাহিৰৰ বাৰাণ্ডাৰ পৰা হেৰিৰ পৰা গোটেই ঘৰৰ ভিতৰত সোমাই এইবিলাক উৎপাত কৰিছে। DB ষ্টক ব্ৰকিঙৰ প্ৰতাৰণা কাণ্ড পোহৰলৈ অহাৰ পিছতেই দীপাংকৰ বৰ্মনৰ ঘৰটো এক প্ৰকাৰ কব্জা কৰি লয় একাংশ উদণ্ড গ্ৰাহকে।
চারিশর পৰা পাঁচশ মানুহ আহি বাহিৰৰ বাৰান্দাৰ পৰা ভিতৰলৈ উৎপাত কৰাৰ অভিযোগ দীপাংকৰৰ পিতৃ মাতৃৰ। দীপাংকৰৰ বৃদ্ধ পিতৃ মাতৃৰ ওপৰত আৰম্ভ হয় ধন বিচাৰি অহা গ্ৰাহকৰ আসুৰিক অত্যাচাৰ। তিনিদিন ধৰি পণবন্দী কৰি ৰাখিছিল দীপাংকৰৰ পিতৃ মাতৃক। বাহিৰৰ পৰা তলা মাৰি ৰাখিছিল গ্ৰাহকৰ দলটোৱে। বাথৰুমলৈ যাব নিদিয়ে, খাবলৈ নিদিয়ে। আজি তিনিদিন ধৰি আমাৰ পণবন্দী কৰি ৰাখিছে, বাহিৰৰ তালা মাৰি ৰাখে আৰু মানুহ মানে আহি আহি কয় যে আমি বহুত টকা পইচা আপোনালোকে দিয়ক। ইয়াৰ ঘৰৰ ভিতৰত জৰুৰবস্তি ৰাতি দিন আমাৰ বাথৰুমত যাব নে খাবলৈ একো নেদে, ক'তো যাব নিদিয়ে, বাথৰুমত গ'লেও মোক পিছে পিছে যাব। উদণ্ড গ্ৰাহকৰ দলটোৱে ঘৰটো দখল কৰি লৈ আৰম্ভ কৰিছিল উদ্ভণ্ডালি। ৰাতি মদ চিগাৰেট খাই এটা বিভৎস পৰিৱেশৰ সৃষ্টি কৰাৰ অভিযোগ দীপাংকৰৰ পিতৃ মাতৃৰ। ইয়াত আহি ৰাতি মদ খায়, চিগাৰেট খায়, আমলেট খায়, বিস্কুট খায়, কফি খায়, এটা বিভৎস পৰিৱেশত ৰাখিছে। ৰাতি বোলে মদো খায়, ভাত বনাই নিজে নিজে চব কৰি আছে। এটা সময়ত দীপাংকৰৰ পিতৃ মাতৃয়েই মৃত্যুৱেই তেওঁলোকৰ শেষ পৰিণতি হ'ব বুলি ধৰি লৈছিল। কিন্তু অৱশেষত সংবাদ মাধ্যমৰ লোক উপস্থিত হোৱাত ৰক্ষা পৰিল সেই পাশৱিক অত্যাচাৰৰ পৰা। দীপাংকৰৰ পিতৃয়ে ক'লে, আৰু অলপ দেৰি হোৱা হ'লে আমি মৰি থাকিলোঁ হয়, তেওঁলোকে আমাক মাৰি পেলালেহেঁতেন, আনকি দুয়োগৰাকীক ফ্লেটৰ ওপৰৰ পৰা পেলাই দিব বিচাৰিছিল বুলিও অভিযোগ কৰিছে দীপাংকৰৰ পিতৃয়ে। কোনো মানুহ অহা নাই, আমাৰ প্ৰাণ বচালে, এই নহ'লে আজি কেইঘণ্টামান পাছত আমি আৰু এই জীয়াই নাথাকো বুলি তেওঁলোকে মাৰি পেলালে হয়। পৰহি মিছেছক মানে কি কৰিলে, উৎপাত কৰি মাৰি পেলাই লৈছে, চচাৰিছিল আমাক, তেওঁলোকে আনকি ফ্লেটৰ পৰা ওপৰত পেলাই দিব বিচাৰিছিল। ইপিনে গ্ৰাহকৰ দলটোৱে ঘৰৰ সকলো মূল্যৱান সামগ্ৰী নিছে, লুটি, নগদ ধন যিমান আছিল সকলো নিছে, দীপাংকৰৰ মাতৃৰ সকলো অলংকাৰ নিছে, পিতৃ মাতৃ আৰু দীপাংকৰৰ মুঠ পাঁচটা ঘড়ী নিছে, টিভি, ব্যায়ামৰ সঁজুলি, ডাঙৰ টেপ ৰেকৰ্ডাৰ লৈ গৈছে গ্ৰাহকৰ দলটোৱে। সকলো আচবাব লণ্ডভণ্ড কৰাৰ লগতে শোৱনি কোঠাত থকা লকাৰ এটাও ভাঙি থৈ গৈছে। পত্নী দুটা ঘড়ী আছিল, মোৰ এটা ঘড়ী আছিল, ল'ৰাটো তিনিটা ঘড়ী আছিল, সেই ঘড়ী লৈ গ'ল। চব ইয়াৰ বস্তু যিবিলাক আছে, সজা বস্তু, টিভি, আমাৰ এটা এক্সাৰচাইজৰ এটা মেচিন আছিল, এটা আমাৰ টেপ ৰেকৰ্ড আছিল ডাঙৰ, সেইবিলাকো লৈ গ'ল। ইয়াৰ একো নাই, ভিতৰত চব বস্তু লৈ ভাঙি ছিঙি চব লৈ গ'ল। মোৰ বেগত কিবা পাৰ্চত পইচা আছিল যদিও চব লৈ গৈছে, অলংকাৰ পাতি একো নাইওতো নাজানে, আহি পেলাই মই চাইছোঁ মোৰ ৰুমত একো বস্তুৱেই নাই, চব চুৰ কৰি লৈ গ'ল। দীপাংকৰৰ পিতৃ মাতৃক অত্যাচাৰ কৰাই নহয়, তেওঁৰ কন্যাক উঠাই লৈ যাম বুলি ভাবুকি দিছিল গ্ৰাহকৰ দলটোৱে। দীপাংকৰৰ ঠিকনা বিচাৰি পিতৃ মাতৃক গ্ৰাহকৰ দলটোৱে কৰিছিল চূড়ান্ত হাৰাশাস্তি। গোটেই ঘৰটো লণ্ডভণ্ড কৰিছিল, ঘৰৰ ভিতৰলৈ সোমাব নোৱাৰা এক পৰিৱেশ কৰিছিল উদণ্ড গ্ৰাহকৰ দলটোৱে। শোৱনি কোঠা, পাকঘৰ, বাৰাণ্ডা আদি সকলোতে এক কদৰ্যময় পৰিৱেশ কৰি থৈ গৈছে গ্ৰাহকৰ দলটোৱে। এক কথাত চূড়ান্ত অসভ্যালিৰে তিনিদিন আতংকৰ সৃষ্টি কৰিছিল গ্ৰাহকৰ দলটোৱে। দুয়োজনৰে ফোন জব্দ কৰি লৈছিল গ্ৰাহকৰ দলটোৱে, ফলত কাকো যোগাযোগ কৰিব পৰা নাছিল দীপাংকৰৰ পিতৃ মাতৃয়ে। গ্ৰাহকৰ ভাবুকিত ছ'চিয়েল মিডিয়াযোগে দীপাংকৰক টকা উভতাই দিবলৈ অনুৰোধ জনাইছিল পিতৃ মাতৃয়ে। সাংবাদিক যোৱা বুলি জানিব পাৰি ফোন দুটা দি ঘৰটোৰ পৰা ওলাই যায় অত্যাচাৰী গ্ৰাহকৰ দলটো। তাৰ পিছতে দীপাংকৰৰ মাতৃয়ে মহানগৰ আৰক্ষী আয়ুক্তলৈ ফোন কৰি সকলো বিৱৰণ দিয়ে। মই যেতিয়া থানাৰ পৰা আহোঁ 10:30 বজাত ৰাতি, তেতিয়া মই চিৰি দি আহোঁতে মোৰ পিছে পিছে কেইজনমান আহিছে ঘৰৰ ভিতৰতো, তেতিয়া কিজানি নাই বুলিলোঁ 50-60 মানুহ মোৰ ঘৰৰ ভিতৰত। খবৰ পোৱাৰ পিছতে দীপাংকৰৰ ঘৰত উপস্থিত হয় গৌশালা আৰক্ষী চকীৰ আৰক্ষী। আৰক্ষী আয়ুক্ত দিগন্ত বৰাই পৰিয়ালটোক দিছে নিৰাপত্তাৰ আশ্বাস। সংবাদদাতা প্ৰিয়ব্ৰত গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।